Hey, Chabash. Hello everyone, punarbar swagatam janaisu moi amar channel or innovative vlog loi akha kor apnalok bhale ase amar aro apnalokor ashirbadot bartaman amio bhale asu mon to bhal karon janise apnaloke ami ghorot asu so ঘৰৰ পৰিয়ালৰ মাজত এনেই মনটো ভাল লাগি থাকে আৰু এতিয়া আমি এঠাইলৈ আহি আছোঁ তো আমি আজি আহিছোঁ শিপাঝাৰলৈ বহুত দিনৰ মূৰত মানে অলপমান নিজৰ কাৰণে সময় উলিয়াই আহিছোঁ আৰু মেইন কথাটো হ'ল নিমন্ত্ৰণ এটা ৰক্ষা কৰিব লাগে বুলিয়ে ভাবিছোঁ কাৰণ আপোনালোকে জানেই আমাৰ ফ্ৰেণ্ড হিৰক ই আমাৰ দুয়োজনে বহুত বেছি ভাল ফ্ৰেণ্ড হয় কিন্তু সি আমাৰ কাৰণে ইমানেই বেছি টাইম দিয়ে আমাৰ তাৰ কাৰণে একেবাৰে টাইম নাথাকে আজি হওক কোনে ইণ্টাৰেষ্টিং কোৱা ইণ্টাৰেষ্টিং য়েছ চ' আজি আমি ভাবিছোঁ কেৱল ডেৰ ঘণ্টা দুঘণ্টামান যদি পাৰোঁ আমি হিৰকক টাইম দিম একচুৱেলি আমি তাৰ ধাবাত থকা সময়খিনিত বহুত বেছি কাষ্টমাৰ থকাৰ বাবে সি তেওঁলোকৰ লগত অলপ বেছি ব্যস্ত হৈ আছিলে আৰু তাৰ মাজতে ভিডিঅ' কৰিব অলপ বেয়া লাগে সেইবাবে কেইখনমান ফটো তুলিছিলোঁ তাকে আপোনালোকক দেখুৱাই দিলোঁ আৰু আৰু মা পুৰা ফ্ৰী হৈ আছে কিয় কাৰণে কৈছোঁ কিয় ফ্ৰী হৈ আছে ইমান বেছি ফ্ৰী আজি ইমান আলহী আহিব কিন্তু কি ডিচিপ্লিনত আছে দেখিছে নহয় ছোৱালীয়ে ছোৱালী ডাঙৰ ছোৱালী সৰু ছোৱালী মাজু ছোৱালী চব ছোৱালীক ছোৱালী লাগি আছে মোক আজি বিৰতি দিছে আৰু এয়া দেউতা চাওক দেউতা পুৰা খাই আছে কিন্তু এইটোৱে দেউতাৰ কাৰণে পানিছমেণ্ট মানে এই শব্দটো যদি কিটচেনত শুনে এইটো জানিব আৰু যে আহি আছে আৰু কিবা কিন্তু উপায় নাই তথাপিও খাবই লাগিব আৰু দেখিছে আপোনালোকে পৰখিতকৈ কিছু আকৌ ভাল হৈ আহিছে পুৰা মানে কি ক'ম পুৰা খাই আছে আজি খাই আছে মানে আগতকৈ বহুত ভাল পাইছোঁ ভাল হমে এই কথাটো ছোৱালী এটাৰ প্ৰচেষ্টা মই শলাগ লৈছোঁ সিহঁতে প্ৰচেষ্টা কৰিছে চেষ্টা চলাইছে দেউতাক ভাল কৰিব প্ৰতিজ্ঞা কৰিছে দেউতাক ভাল কৰিছে মই ফালে ফালে আহি আছোঁ মই এতিয়া বহুতখিনি ইম্প্ৰুভ আপোনালোকক বিয়েটাৰ্থে জনোৱা হ'ল নামঘৰত শৰাই দিয়া আজি ভোগ দিয়া আছে নামঘৰ নহয় মন্দিৰত মন্দিৰত আচলতে আজি আমাৰ ওচৰৰে মন্দিৰ এটাত ভোগ দিয়া আছে তাকে মোক শৰাইৰ যোগাৰখিনি নিব কৈছিলে কিন্তু এই ঘৰত কাম কৰি আছিল তাৰপিছত চিনি নাপায় তাই আজি চিনি নাপায় তাই ওচৰৰ মানুহ মানে জেগাটো এই বেছি এটা আগৰ চুবাটোৰ নাম মন্দিৰ এটা মই কাম কৰি আছিলোঁ মই বোলো মই কামখিনি কৰি লওঁ এতিয়া যদি আপোনাক ৰুমৰ অৱস্থাটো দেখুৱাওঁ তাৰ মানে অৱস্থা নাই গোটেইখন খেলি মেলি মেলি খেলি হৈ আছে মই তাইক ক'লোঁ তই যা পটককৈ দি থৈ আহিবিচোন যে গাটো ধুইছ যেতিয়া পটককৈ গৈ পেলাই বস্তুটো দি থৈ আহিবি কোনটো মন্দিৰ কোনফালে যায় তাই মানে চিনিহে নাপায় তই যদি ইমানটো বুজাব লাগে চিনি নাপায় তেতিয়াহ'লে মই পিটিকৈ গাটো ধুই পেলাই মই যোৱাই ভাল সেইটো কাৰণে আকৌ হ'ব দে বিচৰা নাই ঘৰৰ সকলো যোনে যেনেকৈ পাৰে ব্যস্ত হৈ আছে সৰু মাইনে যেনিবা মইনাৰ লগতে লাগি আছে আৰু এটা বস্তু আপোনালোকক দেখুৱাই দিওঁ আপোনালোকেও ভাল পাব চাব এয়া চাওক বাইদেউ আৰু দেউতাই কিবা কথা আলোচনা তাৰে মাজতে মায়ে দেউতাক খানা দিবলৈ গৈছে আচলতে দেউতাৰ গাটো বেয়া বাবে অলপ বেছি কেয়াৰ লৈ থকা হৈছে কিন্তু তেওঁৰ আকৌ সেইটো পচন্দৰ নহয় চ' মানে ইচ্ছা নাই আৰু তেওঁ নিজকে খুব সুস্থ বুলিয়ে ভাবে এয়া চাওকচোন আৰু কমেণ্ট কৰি জনাব আপোনালোকৰ ঘৰতো চাগে এনেকুৱা কাহিনী খুব চলি থাকে নহয় জানো লগতে এয়া চাওক এইজনী আকৌ মনৰ খানা যোগাৰ কৰিবলৈ আৰু বাতিয়েই বিচাৰি নাপালে ইমান ডাঙৰ তাৰপৰা তাইৰ কাৰণে খানা লৈ আহিছে আৰু এতিয়া হওক আৰু এটি বস্তু দেখুৱাই দিওঁ আপোনালোকক সৰু ল'ৰা ছোৱালীৰ লগত ভিডিঅ' বনাবলৈ কিমান বেছি কষ্ট কৰে আচলতে আমি যে মনৰ ভিডিঅ'বিলাক দি দিওঁ আমাৰ কিমান বেছি কষ্ট হয় আপোনালোকে দেখিব পাব এয়া চাওক পাপু আৰু মন দুয়োজনীয়ে ইমান ধুনীয়াকৈ ওলাইছিলে আচলতে পাপুৱে ভাবি লৈছিলে একে চিম্পলভাৱে তাইৰ লগত ভিডিঅ' বনাব কিন্তু চাওক কিমান কষ্ট হয় তাইৰ মতেহে আমি চলিব লাগে এয়া মানে কাপোৰ পিন্ধাই দিয়াৰ লগে লগে ক'ৰবালৈকে যাব লাগে বুলি ভাবে আৰু এয়া চাওক মাহীয়েক আৰু ভাগিনীয়েক এয়া চাওক দৌৰিছে যে আমাৰ সোণৰ কণ্ডিশ্যনটো চাওক কেমেৰামেনৰ কি অৱস্থা হৈছে আমি ইমান বেছি কষ্ট কৰি ভিডিঅ' বনাওঁ মানে কি ক'ম আৰু আপোনালোকে দেখিয়ে হয়তো ধৰিব পাৰিছে কিমান কষ্ট হয়
আসলে সাউক এটা ভাল ভিডিওর আরত কিমান কিনি মানুহৰ কষ্ট জড়িত হৈ থাকে নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে। আৰু এয়া সাউক আমাৰ পাপুয়ে যে ভিডিও বনাই এইবিলাক কাহিনী, এই ভিডিওটো আপোনালোকে হয়তো বহুত বেলেগকৈ দেখিব পাব, কিন্তু কৰি দিয়া মানুহজনে ইমান বেছি কষ্ট এয়া সাউক ফোনে ভিডিও বনাই দি আছে। আৰু আমাৰ ইহঁত দুজনীয়ে পোজ দি আছে। যোৱা যোৱা, বাই বাই। আৰু এয়া আমাৰ আইতা, আজিৰ তাৰিখত ক'বলৈ হ'লে একোৱে বেমাৰ নাই, একো বেমাৰ নাই, ধুনীয়াকৈ আছে আৰু দাঁত চাঁত মানে একদম ধুনীয়া হৈ আছে। আমাৰ ঘৰত আহিবলৈ আজি 10 দিনমানে হ'ল নেকি ন, পূৰা হিচাপ মনত আছে দেখিছেনে। এনে বোলে আজিকালি অলপ কথা পাহৰে বুলি কয়, কিন্তু ঘৰৰ পৰা অহা ডেটটো খুব মনত আছে। আৰু ইয়াতেও যদি মানুহজনী আছে তথাপিও মনটো কিন্তু ঘৰত, কেৱল ঘৰক যাওঁ কৰি আছে, আমিহে যাব দিয়া নাই। থাকিলে বেছি ভাল লাগে আৰু খুব বেছি কাম কৰিবলৈ ভাল পায়। নহয় মোক কিবা কাম দেচোন, মোক কিবা কাম দে, ক কাম নহ'লে মানে মই শাস্তিয়ে পাওঁ আৰু। ইদানী পিছত সিদানী, সিদানী পিছত সিদানী, মানে কাম কৰোঁ কৰোৱে লাগি থাকে, এনে বহি থাকিব মন নাই। কালি বহি থাকোঁতে পাপুক কৈছে বোলে কিবা কাম কৰোঁতে কৈছে, তই যদি একো ইচ্ছা নাই তই যাচোন যা, ফুলনিখনতে অলপমান থাক গৈ যা বুলি কৈ তাই পঠিয়াই দিছে। নন ষ্টপ কাম লাগে। আৰু অৱশ্যে সেই বস্তুবিলাক আইতাহঁতৰ পৰা ডাইৰেক্ট আমাৰ গালৈ আহিছে, আমিও এনেই থাকিব নোৱাৰোঁ, বিশেষকৈ মই একেবাৰে এনেই থাকিব নোৱাৰোঁ। গতিকে লাষ্ট মোমেণ্টত বজাৰটো আমাৰ কেতিয়াও সেয়ে নহয়, সেইপিনে তেজপুৰৰ পৰা ঘৰ আহিব লাগিলেও বজাৰ থাকে, আকৌ এইপিনৰ পৰা যাবলৈ হ'লেও বজাৰ থাকে, যেন তাত পোৱা বস্তুকেইটা ইয়াত নাপায় আৰু ইয়াত পোৱা বস্তুকেইটা তাত নাপায়হে। কিন্তু অনলি মেণ্টেল ছেটিছফেকশ্যন দি পেলাই ইমান বজাৰ কৰিম বুলি গৈছিলোঁ, কিন্তু সময় নাই, ঘৰৰ পৰা ইমান ফোনৰ উপৰি ফোন, আৰু অৱশ্যে যিটো বস্তু লাগিছিলে মোক সেইটোও নাই। এই জেকেটটো সৰু মানে ৰিপিলাৰ পৰা লৈছিলে, ইমান ভাল লাগিছিলে কিন্তু মই নাপালোঁ। কিন্তু মনৰ কাৰণে প্লেনিঙৰ বাহিৰৰ যিখিনি বজাৰ হয় সেইখিনি পিছত মষ্টলি নিডেড হৈ যায়। আজিও তেনেকৈ দুটা ড্ৰেছ আহিলে, এটা ভিনদেউৰ কাৰণে, এটা আমাৰ মইনাৰ কাৰণে, তেনেকৈ আহিলে টি শ্বাৰ্ট আৰু মইনাৰ কিবা উলেন কাপোৰ। চ' এতিয়া পলম নকৰোঁ, বাহত যাবগৈ লাগিব, আমিও যাবগৈ লাগিব। বায়োলজি, বাহ বাহ, যা যা আমি এতিয়া তেজপুৰ যাব ওলাইছোঁ। আৰু দেউতাই যেনিবা বিচাৰি আহিব পৰা হৈছোঁ আৰু, ইমান বেছি সুস্থ হৈ গৈছে। আৰু তুমি কোৱা কি লৈছা, এয়া ইমান নল'বা, ইমান নল'বা, ইমান নালাগে, ইয়াতে আমাৰ সন্ধিয়া হ'ল। তেজপুৰ পোৱালৈকে কিমান ৰাতি হয় ঠিকেই নাই, একদম ফ্ৰেছ মূলা, ধনিয়া লোৱা মূলা হ'বহে ধৰিছিলে, মই উঘালেই দিলোঁ, ধনিয়া ধনিয়া আছে। আৰু আজিৰ পৰা গোটেই ঘৰৰ সমস্ত দায়িত্ব যেনিবা আমাৰ জিমি সিঙৰে আৰু, হয় আলাহ লাগে কোৱা, মোক এটা দিয়া পৰামৰ্শ দি থাকিব, মই এটা দিয়া পৰামৰ্শতে মই কাম চলে দিম, চুমু দিয়া কওক, চুমু দিয়া, অঁ আই লাভ ইউ কোৱা ককা, আই লাভ ইউ ককা, টেক কেয়াৰ, আমি যাওঁ দেই, ভালকৈ থাকিবা, বাই বাই ককা। চব কিছুদিন আমাৰ ঘৰত বহুত টেনশ্যন চলি থাকিলে, দেউতাৰ বেমাৰ হ'ল, সেয়া জানিলে, দেউতা ভাল হৈ আহিল, আৰু আজিৰ পৰা টোটেলি নতুন নতুন কৰ্মসূত্ৰে আমি সকলো নিজৰ নিজৰ কামত যাম। আৰু আমিও এতিয়া যাব ওলাইছোঁ, ৰাতিপুৱাৰ পৰা ওলাওঁতে মেলোঁতে সন্ধিয়াই হ'ল, হ'লেও যাবতো লাগিবই। আৰু আজিৰ ভ্লগটি আমি ইমানতে শেষ কৰিছোঁ, আশা কৰিছোঁ ভ্লগটি চাই আপোনালোকে ভাল পাব। আৰু কোৱা কিবা মনে মনে আছে দেখোন, যদি ভিডিঅ'টি চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে যদি আমাৰ চেনেলটি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। চ' আজিলৈ এৰিছোঁ, নেক্সট এটি ভিডিঅ'ৰে আকৌ আপোনালোকক লগ পাম, বাই বাই।